নমস্কাৰ ৰাইজ আপোনালোকক সকলোকে সুপ্ৰভাত জনালোঁ আৰু আজি বহাগৰ দুই তাৰিখ আজি বিহুৰ তৃতীয় দিনা গোল বিহু মানুহ বিহু আৰু আজি গোসাঁই বিহু বুলি কোৱা হয় গতিকে আজি সকলোৱে ভগৱানক সেৱা প্ৰাৰ্থনা জনাই ময়ো এয়া চাকি বন্তি দি ল'লোঁ আপোনালোকে দিলে নে মই চাকি বন্তি দি আজৰি হৈ বিহু বুলি মুগাৰ কাপোৰ এযোৰ পিন্ধি বোলো ভিডিঅ' এটা বনাওঁ সেইবুলি আহিলোঁ ওলাই নামঘৰতে বহি লৈছোঁ বাৰু মই আজি বিভিন্ন ঠাইত গোসাঁই বিহুটো বেলেগ বেলেগ ধৰণে পালন কৰে কিছুমানে কিছুমান ঠাইত নামঘৰবিলাকত দিনটোৰে কাৰ্যসূচীৰে আৰম্ভ কৰে নাম প্ৰসংগ দিনটো চলি থাকে আৰু সকলো মানুহে প্ৰায় অসমীয়া প্ৰতিজন মানুহেই গোসাঁই বিহুৰ দিনা প্ৰায় মানুহে নামঘৰলৈ যায় নামঘৰত যায় বছৰটো যাতে কুশলে যায় তাৰ কাৰণে সেৱা সেৱা কৰে আৰু ইমান ৰং ধেমালি হাঁহি ফূৰ্তিৰ মাজতো আজি গোঁসাই বিহুটো সকলোৱে ধুনীয়াকৈ উদযাপন কৰে কাৰণ দেখা যায় সত্ৰবিলাকত নামঘৰবিলাকত প্ৰায় ভিৰ থাকে আমিও প্ৰায় যাওঁৱেই কিন্তু আমি মই এইবাৰ যাব নোৱাৰিম মোৰ শাহু মা ঢুকোৱা এবছৰ হোৱা নাই আৰু আমাৰ অসমীয়া শাস্ত্ৰমতে নিয়ম মতে এবছৰ নহ'লে নামঘৰ মন্দিৰ এইবিলাক দৰ্শন কৰিব নোৱাৰে গতিকে আমাৰ এবছৰ হোৱা নাই আমি নাযাওঁ বাকী মানুহবিলাকতো চাগে আজি ওলাইছেই আৰু ৰাইজে আৰু এটা কথা কি ইমান হাঁহি ফূৰ্তিৰ মাজতো যে মানুহে মানে আধ্যাত্মিক শক্তি নেদেখাজনক মানে সকলোৱে আজি মিলি জুলি এই গোসাঁই বিহুটো ধুনীয়াকৈ পালন কৰে আকৌ মই শুনিছোঁ মই শুনা কথাহে কৈছোঁ মই শুনিছোঁ উত্তৰ অসম মানে বিশ্বনাথ চাৰিআলিৰ ফালে গোঁসাই মানে বিগ্ৰহ ঘূৰাই মানে ফুৰাই আৰু সেইদিনা আমাৰ ইয়াত যেনিবা যেনে ফাকুৱাত গোঁসাই ফুৰাই তাতে মানে আজিৰ দিনটোতে গোঁসাই বিহুৰ দিনাই ফুৰাই বুলি মই শুনিছোঁ গতিকে নানান ঠাইত নানান ধৰণে গোঁসাই বিহু উদযাপন কৰে আৰু লগতে সকলো ৰাইজেও তাৰ সহযোগ কৰে যেন য'ত মানে যেনেকুৱা ঠাইত যিটো নিয়ম চলে সেই নিয়ম মতে আমাৰ মানুহখিনিও ৰাইজখিনিও সেইমতে চলি যায় আৰু ভাল লাগে নামঘৰতো যায় নাম প্ৰসংগ হৈ থাকে ভাল লাগে আজিৰ পৰিৱেশটোও ভাল লাগে ইমান হাঁহি ধেমালিৰ মাজেদি মানুহে আজিৰ দিনটো এটা আধ্যাত্মিক শক্তিৰ মানে পূজা কৰে বা মানে ভাল লাগে আৰু পৰিৱেশটো আজিৰ দিনটো আজিৰ গোঁসাই বিহু আজিৰ গোসাঁই বিহুৰ দিনা মই সমূহ ৰাইজকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ ভিডিঅ'টোৰ জৰিয়তে ডাঙৰক সেৱা জনালোঁ লগত ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সকলোৰে যাতে বছৰবোৰ ভালে কুশলে পাৰ হৈ যায় আজিলৈ আহিলোঁ